Namaskar, mana-mana bihakol. Welcome back to my YouTube channel. Apna lakok, hokol loi mur YouTube channel loi swagatam janaisu. Mane ki hol swa bondhu-bandhob bihakol. Mane amar etia 6662 ta podor. Eta written exam hoi gol hoy na. He written examor result to etia lage dia nai. Hokol loi jane. Kintu etia loa sali bilakor hokolu eta chinta je mur kenoko habo. Mo pass korim na. কি হব কাট অফ কিমান নাম্বার যাব সোয়া বন্ধু বান্ধৱী সকল মই এটা কথা কওঁ কাট অফ ইমান বেছি না যায় কিয়নো পেপারখন সকলোৱে ইজি বুলি কৈছে কিন্তু ইমানো ইজি নহয় মানে কি হল কথাটো সকলোৱে ভালৰে পঢ়িছিল এখানে অকমান ইজি পালে তথাপিও তা মানে বহুত ভাবি আছে যে মোৰ মই 45 50 ওচৰ আছে নম্বৰ পাম কিন্তু ইমানো নাম্বাৰ নাপায় কিয়নো ইহঁতে মানে অকণমান ইজি হ'লেও কুৱেশ্যন কিন্তু অকণমান কনফিউজন কৰিলে মানে সকলোকে কিয়নো ঘপককৈ তাৰমানে আমি চাই গৈছিলোঁ বেলেগ এখিনি কিন্তু এতিয়া আহি গ'ল বেলেগ এখিনি হোৱা নাই সেইবাবে মানে সিমানো হাই কাট অফ নাযায় তাৰমানে বহুতৰে ভুল হ'ব মানে নাম্বাৰ পালোঁ ৰিটাৰ্ণত মিনিমাম 30, 35, 36 ইমান মানে থাকিব সকলোৱে ভাবি থোৱা 35 মানটোৱে 35 সিমানেই হাই বুলি ভাবি থোৱা তাতকৈ বেছি অকণমান দুই এটা পাব পাৰে মই নাপাব বুলি নকওঁ কিন্তু সিমান বেছি ল'ৰাই নাপায় মানে কিয়নো সিমানো শুদ্ধ হোৱা নাই তাৰমানে সকলোৱে ভুল হৈছে যিমানবিলাকে এতিয়া ফিজিকেল ষ্টেণ্ডাৰ্ড পাছ কৰি এতিয়া ৰিটাৰ্ণ এক্সামটো দিলে ন সকলোৰেই ভুল হৈছে মই দি থৈছোঁ কিন্তু এতিয়ালৈকে ৰিজাল্ট দিয়া নাই মানে মোৰো ভুল হৈছে সেইবাবে কৈছোঁ মানে সিমানো কাট অফ বেছি নাযায় মিনিমাম ধৰি লোৱা 70-60 ভিতৰত তাৰ ভিতৰত থাকিব 60-70 ভিতৰত থাকিব তোমালোকে চিন্তা কৰিব নালাগে সিমান কাট অফ নাযায় বেছি এতিয়া মানে টেলিগ্ৰামত ল'ৰা ছোৱালীবিলাকে সকলোৱে মেছেজ কৰি থাকে যে আমাৰ ডিষ্ট্ৰিক্টত 70 যাব আমাৰ ডিষ্ট্ৰিক্টত 60 যাব 65 যাব মই এটা কথা কওঁ কিন্তু সিমানো হাই কাট অফ নাযায় কিয়নো ল'ৰা ছোৱালী মানে ইমানো মানে ইমানো ভাল হোৱা নাই হৈছে ভাল কিন্তু ইমানো বেছি নাম্বাৰ নাপায় অকণমান জেনেৰেলখিনি অকণমান বেছি যাব পাৰে জেনেৰেল যোনখিনি জেনেৰেল কেণ্ডিডেট আছে সেইখিনি ধৰি লওক 70 ওচৰ আজি সিমানে যাব জেনেৰেলখিনি তাৰপিছত অ' বি চি এম অ' বি চি সেইখিনি 67-65 তাৰ ভিতৰতে থাকিব ধৰি লোৱা 64 তেনেকৈ থাকিব তাৰপিছত এছ টিখিনি 60 মান সিমানখিনি যাব তাতকৈ বেছি নাযায় সেইবাবে তোমালোকে টেনশ্যন ল'বলৈ একো নাই অকণমান ধৈৰ্য ধৰা আমাৰ ৰিজাল্টটো অতি সোনকালে দিব সকলো ডিষ্ট্ৰিক্টৰ অতি সোনকালে দিব ৰিজাল্টটো সিমান টেনশ্যন ল'বলগীয়া কথা নাই কিন্তু অকণমান টেনশ্যন এটা হৈ আছে বাৰু কষ্ট কৰা ন ভাল হ'ব নাই জানো মোৰ ভাল নহ'লে কি এটা কেনেকুৱা লাগিব মনটো ইমান দিন কষ্ট কৰা এতিয়া মানুহবিলাকে ক'ব ইমান দিন কষ্ট কৰি পাছ নকৰিলা এনেকুৱাকৈ এটা ডিপ্ৰেশ্যনত আহি যোৱা হয় মানে সেইবাবে তোমালোকে টেনশ্যন ল'বলগীয়া একো নাই সিমানো হাই কাট অফ নাযায় প্ৰেক্টিচ কৰা সকলোৱে ভালদৰে আৰু এতিয়া নতুন যোনটো নেক্সট ইণ্টাৰভিউ হ'বলগীয়া হৈছে ন সেইটো বাবে প্ৰেক্টিচ কৰিবা সকলোৱে টেনশ্যন ল'বলগীয়া একো নাই কেইদিনমান ধৈৰ্য ধৰা সকলোৱে অতি সোনকালে আমাৰ ৰিজাল্টটো দিব তাৰ বাবে ভিডিঅ'টো বনালোঁ ভিডিঅ'টো যদি ভাল পালে এটা লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা সকলোৱে ধন্যবাদ জয় অসম